কামত খটু খটুৱাই তোমালোকৰ কি কাম মানে লিক্সিক হলে লিক্সিক মাৰিব লাগে আমাৰ লিক্সিক হলে মাৰিব লাগে কিমান দিনৰ ভিতৰত এইটো মানে লিকটো হোৱাৰ লগে লগে অঁ লিকটো হোৱাৰ লগে লগে এই কিমান দিনৰ পৰা লিক হৈ আছে লিকটো মানে একমাহ হৈ গ'ল কিয় মৰা নাই এতিয়ালৈকে মানে বস্তু কেইটামান আনিব লাগিব একমাহ ধৰি বস্তু পোৱা নাই বস্তুকেইটাক বস্তু আনিব কৈছিলোঁ তাৰপিছত আনি দিয়া নাই হয় এমাহে ফটা পাইপ মেৰামতি কৰা নাই তেজপুৰৰ ভুমুৰাগুৰি পানী যোগান আঁচনিৰ কৰ্তৃপক্ষই একমাত্ৰ ঠিকাদাৰৰ হেমাহিৰ বাবেই পানী যোগান আঁচনিখনৰ অন্তৰ্গত লোকসকলে সেৱন কৰিবলগীয়া হৈছে অস্বাস্থ্যকৰ পানী ভুমুৰাগুৰি পানী যোগান আঁচনিৰ অন্তৰ্গত অঞ্চলসমূহত পানী যোগানৰ বিভিন্ন দিশ চোৱা চিতা আৰু অনাময় সমিতি গঠন কৰা হৈছে যদিও সমিতিৰ কথাটো ঠিকাদাৰে গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে অসুবিধাটো এইটো অলপ ফাটা চিঙা আছে ৰাস্তাৰ ওপৰত ফাইট নিছে অলপ ফাটি উঠি গৈছে সেইকাৰণে মানে পানী ৰাইজে মানে কম পাই আছে পানী পাইপৰ কামটো কোন ঠিকাদাৰ লৈছিলে এইটো ঠিকাদাৰ আপোনাৰ এই গ্যাসুদ্দিন গ্যাসুদ্দিন ঠিকাদাৰ কিমান দিন আগত কৰিছিলে কিমান দিন আগত কৰিছিলে এই এক বছৰমান হৈ গ'ল তেখেতে মেইনটেইন নকৰে নেকি মেইনটেইন কৰি আছে কেতিয়াবা কৰে এই যে আজি ইমান দিনৰ পৰা যে পাইপ ফাটি আছে পানীবিলাক যে লষ্ট হৈ আছে পানীবিলাক যে হেৰি হৈছে আজিলৈকে সেই মেৰামতি নকৰে নেকি একমাহ হৈ গ'ল একমাহ হৈ গ'ল মেৰামতিটো এতিয়াও কৰা নাই আপোনালোকে চাই আছে পানী লিক হৈ আছে আপুনি দেখি আছে এতিয়ালৈকে মেৰামতি কৰা নাই আপোনালোকে এই ক্ষেত্ৰত অভিযোগ কৰিছে অভিযোগটো কৰিছোঁ কি কয় এতিয়া অভিযোগ কৰিলে কৈ আছে যে ঠিকাদাৰে কেনেকুৱা কাম কৰিছে সিহঁতে মানে এইটো বনাব লাগে বনাই দিয়া কৈছে কিন্তু এতিয়ালৈ বনাই দিয়া নাই বনাই দিয়া নাই এতিয়ালৈকে বনাই দিয়া নাই আনহাতে ভুমুৰাগুৰি পানী যোগান আঁচনিখন স্থাপনৰ পৰাই চোৱা চিতা তথা পানী দিয়াৰ পৰা সকলো কাম কৰা এইগৰাকী ব্যক্তিয়েও বিভাগীয় কৰ্তৃপক্ষৰ পৰা একো নোপোৱাৰো অভিযোগ উত্থাপিত হৈছে আমিতো 11 বছৰ হৈ গ'ল আপুনি ৰেগুলাৰ নে ৰেগুলাৰ পইচাই নাপাওঁ দৰমহা পাতি একো নিদিয়ে আজিলৈকে পইচাই পোৱা নাই প্ৰশ্ন হয় কেতিয়াকৈ প্ৰকৃতাৰ্থত ভুমুৰাগুৰি পানী যোগান আঁচনিৰ পৰা উপকৃত হ'ব সাধাৰণ জনতা এই ক্ষেত্ৰত সংশ্লিষ্ট কৰ্তৃপক্ষই গুৰুত্ব প্ৰদান কৰিবনে তেজপুৰৰ পৰা পল্লৱী বৰাৰ ৰিপৰ্ট খবৰ লাইভ